পর্যায় পাইছেহি এটি প্রায় এক বেগেদার ওপর হয়েছে আজি এটি সিঙিম এটি এক বেগেদার ওপর এই হয়েছে আর প্রায় ইয়াদা আসে তারপিছতে এটি খুলে গেল জানো बहुत भल लगे यू बेहतर सिंगी पे लगे क्या केक खाले बेहतर बेहे बेहतर ये मैं पेल देता बेहस कि कारण प्रथम पर्याय तो यह गुटे इनको बेहतर यू पेल लगे যি নহওক এইটোতো ইমান ধুনীয়া ডাঙৰ টিকটাকাৰ লগোৱাৰ পিছত এইকেইটা পেলালে বেয়া লগা নাই বাৰু আৰু দুই এটা চাৰিটা এনেকৈ সৰু সৰু কলি আছে এইকেইটা পিছত আৰু মই জল জল কাটি পেলাম ইয়াৰ দুই এটা আছে এনেকৈ এইটো এটা আছে তিনিটা এটা আছে এইকেইটা আছে ইয়াৰ পিছত আৰু লাহেকৈ গছডাল নোহোৱা কৰি দিম এইখিনি আছিলে মোৰ টিকাকাৰ লগত এইবছৰ গৰমৰ দিনৰ আৰু আছে লাগি দুই এটা সৰু ফালে মই প্ৰথম বছৰ মাটিত কৰিছোঁ এনেকৈ কৰি অলপ জেগা উলিয়াই পেলাই এইখনত তেনেকৈ ভাগ ভাগ কৰি অকণ অকণ জেগা তাতে আপোনাৰ এইটো দিছিলোঁ বাবৰি শাক তাৰপিছতে মূলা এনেকৈ দীঘলকৈ দিছোঁ তাৰ মাজে মাজে বেঙেনা আছে তাৰ মাজে মাজে মূলা দিছোঁ অলপ অলপ জেগাত যিমান পাৰি এইটো পাহালত হালধি ৰাখিলে হেনো খুব পৰা কম হয় এইখিনি এইখিনি ওলকবি দিছোঁ এনেকৈ ওলকবি দিছোঁ এইখিনি এইখিনি মটৰ দিছোঁ এনেকৈ এইখিনি পাৰিছোঁ পূৰা দি গৈছোঁ তাৰপিছতে এইখিনিতে এবাৰ পদিনাখিনি অকণমান বেলেগ জেগাত আছিল এইখিনিতে উঠাই আনি এইখিনিতে ৰুইছোঁ পদিনা জেকা হৈ থাকিলে হৈ থাকে গোটেই বছৰটো আৰু সেইখিনি এবাৰ জেকা কৰি ৰাখিম বুলি ভাবিছোঁ এইখিনি শাক আৰম্ভ হৈছে বেগত দিছোঁ মই সাধাৰণতে বেগতে কৰিছোঁ আগতে বেগতে কৰিছোঁ এইখিনি চুইট পটেটো মিঠা আলু মাজতে আকৌ অকণ মূলা শাক দিছোঁ এইখন হোৱা কাৰণ নাই বহুত জেকা আছে আজি ভাবিছোঁ এই মূলাখিনি উঠাম উঠাব এইখিনি মূলা আজি উঠাম এইখিনি মূলা উঠাই পেলাই আজি এইখিনি খাম মই সৰু কিটচেন গাৰ্ডেন আৰম্ভ কৰিছোঁ ইয়াতে আগতে বেগত আছিলে মূলাও পুলি আৰম্ভ কৰিছোঁ দিছোঁ এইখিনি আলু হৈছে অলপমান বা বেগৰ বাস্কেটৰ ভিতৰত এনেকৈ বাস্কেট কৰি ৰাখি পেলাই আলু দিছোঁ বিলাহী পুলি দিছোঁ যি হয় জলকীয়া পুলি সৰু সৰু তাঁতবিলাকত এইবিলাক চব দিছোঁ দি আছোঁ হোৱা নাই এতিয়া নতুনকৈ আৰম্ভ কৰিছোঁ বীজ দিছোঁহে ইয়াতে ধুনীয়া দিছোঁ ইয়াতে কাৰ্টুন এটা মই গেছৰ কাৰ্টুন এটা আছিলে গেছ অনা চিলিং গেছৰ যিটো বাৰ্ণাৰ সেই বাৰ্ণাৰটোতে মাটি ভৰাই ধুনীয়া দিছোঁ বিলাহীজোপা আগবাঢ়িছেহি ডাঙৰ হৈছেহি বস্তাত আছে এবাৰ টাবত দিছোঁ এইবিলাক ফ্ৰেঞ্চবিন লাগি আছে ফুলি যিমানখিনি পাৰি চাংখন বনাই থৈছোঁ লাও উঠিলে লাও লাগিব